ডিগবৈত গেছৰ পাইপ ফুটি অহৰহ নিৰ্গত হৈছে গেছ ডিগবৈৰ বগাপাৰী কলনীৰ 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰীয় ঘাইপথটোত জিটিসি নামৰ কোম্পানীটোৱে পুল বহুৱাবলৈ পকলেণ্ডে খান্দি থকাৰ সময়তে সংঘটিত হয় এই অঘটন ৰাষ্ট্ৰীয় পথটোৰে বন্ধ কৰা হয় যান বাহনৰ চলাচল ডিগবৈৰ অসম গেছ কোম্পানীৰ কৰ্মচাৰীয়ে গেছ বন্ধ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হৈছে তীব্র চাঞ্চল্যৰ আমি এই মুহূর্তত পোনপটীয়া সম্প্রচারত সংযুক্ত হৈছো ফোন লাইনত আমার সঙ্গে সংযুক্ত হৈছে ডিগবৈৰ পৰা আমার সাংবাদিক রীণা কাকতি গগৈ রীণা এটা অঘটন সংঘটিত হৈছে গ্যাস নির্গমন বন্ধৰ বাবে অহৰহ চেষ্টা চলাই থকা হৈছে কিমান সফল হৈছে এই প্রক্রিয়া এই মুহূর্তত হয় জয়ন্ত যিহেতু বৃহস্পতিবাৰে সন্ধিয়া বেলা ডিগবৈৰ বগাপানীৰ যি কলনী 38 নং ৰাষ্ট্ৰীয় ঘাইপথ উক্ত স্থানত এই ঘটনাটো সংঘটিত হৈছিল আৰু জানিব পৰা অনুসৰি তাত যিহেতু ৰাষ্ট্ৰীয় ঘাইপথত জিটিচি নামৰ এটা কোম্পানীয়ে পুল বনাবৰ বাবে পকলেণ্ডে যিটো খান্দি থকা হৈছিল ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ একাংশ আৰু সেই সময়তে সংঘটিত হৈছে এই যি ভয়ংকৰ ঘটনাটো অৱশ্যে কথমপি ৰক্ষা পৰিছে সমগ্ৰ ডিগবৈ অঞ্চল লগতে বগাপানী অঞ্চল কিয়নো ক'ব লাগিব ৰাষ্ট্ৰীয় ঘাইপথ আছিল যিহেতু অহৰহ যান বাহন চলাচল কৰি আছিল ঠিক তেনে সময়তে হঠাৎ এই গেছৰ যি পাইপ এই পাইপ ফুটি অহৰহ গেছ নিৰ্গত হয় আৰু প্ৰকাণ্ড এক ভয়ংকৰ যি শব্দ এই শব্দ বহু দূৰলৈকে যিটো তাত পলিউশ্যন প্ৰদূষণ যিহেতু কৰিছিল আৰু সেই উক্ত স্থানৰ কাষতে যিটো বহু লোকৰ বাস কৰা ঘৰ আছিল কিন্তু বহু সময়লৈকে অসম গেছ কোম্পানী লুকাই তেওঁলোক অহৰহ চেষ্টা অব্যাহত ৰাখিছিল কিন্তু নিশাৰ মাজভাগলৈ যিটো সেই গেছ বন্ধ কৰিবলৈ সক্ষম হৈছে পকলেণ্ডে মাতি আনি সেই ঠাইত পুতি দিছে সেই গেছৰ পাইপ আৰু তেওঁলোকে যিটো বাল্ব বহাই পিনি সেই গেছৰ যি লাইন বন্ধ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে দেখা গৈছে উক্ত অঞ্চলত বৰ্তমানো এক আতংক বিৰাজ কৰি আছে কিয়নো যিকোনো মুহূৰ্তত সেই পুনৰ এতিয়া বিপদমুক্ত ৰীণা হয় জয়ন্ত যিহেতু বৰ্তমান এতিয়া বিপদমুক্ত বুলি আমি ক'ব লাগিব কিয়নো নিশাৰ ভাগতে অসম গেছ কোম্পানী লুকাই সেই যি গেছ নিৰ্গত হৈ আছিল সেই গেছ বন্ধ কৰিবলৈ তেওঁলোক সক্ষম হৈছে ধন্যবাদ ৰীণা ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক অঞ্চলজুৰি তীব্ৰ আতংক বিৰাজ কৰিছিল কিন্তু তৎপৰতাত এই মুহূৰ্তত গেছ নিৰ্গমন বন্ধ কৰিবলৈ সক্ষম হৈছে পুল বহুৱাবলৈ পকলেণেৰে খান্দি থকা অৱস্থাত এই অঘটন সংঘটিত হৈছিল আৰু যাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথত যান বাহনৰ চলাচলো বন্ধ কৰি দিয়া হৈছিল